নমস্কাৰ বন্ধুসকল, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি আমি কিহৰ ওপৰত আলোচনা কৰিম আপোনালোকে গম পাইছে। আজি আমি LIC IPOৰ ওপৰত আলোচনা কৰিম। হয় বন্ধুসকল, LIC IPOৰ বিষয়ে কিছুমান জানিবলগীয়া কথা আছে। LIC IPO কিমান টকাত লিষ্টেড হোৱাৰ সম্ভাৱনা আছে, আৰু LIC IPO তলত লিষ্টেড হ'ব নে ওপৰত লিষ্টেড হ'ব, সকলোখিনি আলোচনা কৰিম বন্ধুসকল। মই LIC IPOত ইনভেষ্ট কৰিছিলোঁ নে সেইটোও কথা ক'ম বন্ধুসকল। তো আহক বন্ধুসকল, গোটেইখিনি আলোচনা কৰোঁ। কিন্তু তাৰ আগত নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ যদি কোনোবাই ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ কাষত থকা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকে। তো আহক বন্ধুসকল, আমি কথাখিনি জানো। তো বন্ধুসকল চাওক, আমি সকলোৱে জানো যে অহাকালি LICৰ মানে যিটো IPO আছে, তো সেইটো ষ্টকটো ষ্টক মাৰ্কেটত লিষ্টেড হ'ব। তো ইয়াত দেখা পাইছে আপোনালোকে টিউজডে, তো 1 আৱাৰ আগত নিউজ আহি গৈছে। তো বন্ধুসকল, এইটো অহাকালি লিষ্টেড হ'ব। আৰু লিষ্টেড কেনেকৈ হ'ব পাৰে বন্ধুসকল, তো সেইখিনিৰ ওপৰত আমি আলোচনা কৰিম। মই মোৰ ফালৰ পৰা ক'ম বন্ধুসকল, কোনো ধৰণৰ কাৰো একো এইবোৰ পঢ়ি নাচাওঁ। মই মোৰ ফালৰ পৰা আপোনালোকক ক'ম, কথাখিনি হয় যেন যদি পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি নিশ্চয় দিব। তো বন্ধুসকল চাওক, LICৰ IPO এইটো বহুত ডাঙৰ IPO বন্ধুসকল। আমাৰ ইণ্ডিয়াৰ চবতকৈ লাৰ্জেষ্ট IPO বুলি আমি ক'ব পাৰোঁ, কাৰণ ইয়াতকৈ আগত IPO আছিল পেটিএম, সকলোতকৈ ডাঙৰ আছিল আপোনালোকে জানে। কিন্তু তাৰপিছত এতিয়া LICৰ IPO সকলোতকৈ ডাঙৰ IPO। তো বন্ধুসকল, এই ডাঙৰ IPOবিলাক ইমান ইজিলি বন্ধুসকল আপোনালোকক প্ৰফিট দি নাযায়। আৰু ইয়াত চবতকৈ ডাঙৰ কথা বন্ধুসকল, বহুত ৰিটেইল ইনভেষ্টৰৰ হাতত LICৰ IPO ইতিমধ্যে আহি পৰিছে। আপোনালোকৰ হাততো আহি পৰিছে, কাৰণ যিসকলে ভিডিঅ' চাই আছে আপোনালোকৰ সকলোৰে হাতত LIC IPO আছে। তো কাৰণ LICৰ IPO আছে কাৰণে আপোনালোকে ভিডিঅ'টো চাই আছে। তো সেইটো কাৰণে কৈছোঁ। তো বন্ধুসকল, পেনিক নহ'ব, মই পেনিক নকৰোঁ। মই দুটা পইণ্টৰ ফালৰ পৰা কথা ক'ম। যদি তলৰ ফালে যদি লিষ্টেড হয়, কিয় লিষ্টেড হ'ব পাৰে, তো সেইটো আলোচনা কৰিম। আৰু এনেকুৱা নহয় যে বন্ধুসকল ওপৰত লিষ্টেড হ'ব নোৱাৰে, তো আপোনালোকে লিষ্টিং গেইন পাবও পাৰে। তো তাৰে ওপৰতো আমি আলোচনা কৰিম। তো বন্ধুসকল, প্ৰথমতে LICৰ এতিয়া যিটো গ্ৰে মাৰ্কেট প্ৰিমিয়াম চলি আছে, সেইটো এতিয়া বৰ্তমান যোৱাকালি মই চাইছিলোঁ, যোৱাকালি 30 ৰুপিজ ইছ্যু প্ৰাইচ, যিটো 949 ৰুপিজৰ ইছ্যু প্ৰাইচ আছিল, ইছ্যু প্ৰাইজতকৈ ডাউনত মানে ট্ৰেড কৰি আছিল। মানে যদি এনেকৈ গ্ৰে মাৰ্কেটত 30 ৰুপিজ ডাউনত ট্ৰেড কৰি আছে, মানে লিষ্টিঙো আপোনাৰ 30 ৰুপিজ ডাউনত হোৱাৰ সম্ভাৱনা থাকে। তো বন্ধুসকল, যিটো মই আজি চাইছোঁ অকণমান উঠি আছে বন্ধুসকল। তো এতিয়া বৰ্তমান ইণ্ডিকেট কৰি আছে 15 পৰা 20 ৰুপিজ। হয় বন্ধুসকল, 15 to 20 ৰুপিজ মই ইয়াত লিখিব খুজিছোঁ। তো এতিয়া আপোনালোকৰ ডাউনত লিষ্টেড হোৱাৰ সম্ভাৱনা আছে। কিন্তু ভাল খবৰ কি বন্ধুসকল, যোৱাকালিতকৈ আজি ওপৰত আছে। তো অহাকালি আৰু ওপৰত থাকিব পাৰে বন্ধুসকল, তো ক'ব নোৱাৰে। তো ৰিজনটো কি, ভাল কথাটো কৈছোঁ যে কিয় ওপৰত যাব পাৰে। তো বন্ধুসকল চাওক, এইটো এটা গভৰ্ণমেণ্টৰ IPO আৰু বহুত ডাঙৰ IPO, আৰু বহুত নতুন মানুহে এতিয়া ইনভেষ্ট কৰিছে LICৰ IPOত। কাৰণ ৰিজনটো এইটোৱে, কাৰণ সকলোৰে ঘৰত আপোনালোকে চাব, আপোনালোকৰ ঘৰতো এটা LICৰ পলিচি আছে। সকলোৰে, সৰুৰ পৰা ডাঙৰ ঘৰলৈকে আমাৰ ইণ্ডিয়াত LICৰ পলিচি মেক্সিমাম ঘৰত আছে। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ এটা ৱেল ন'ন ব্ৰেণ্ড হয়। তো তাৰ কাৰণে আপোনালোকে এপ্লাই কৰিব কৈছে, আৰু ৰিটেইল ইনভেষ্টৰবিলাকক ঠুকি দিছে বন্ধুসকল। যিমান পাৰে সিমান ৰিটেইল ইনভেষ্টৰক দিছে। তো মই জানো এইটো ৰিটেইল ইনভেষ্টৰে পাবই, সেইকাৰণে মই মোৰ ক্লাইণ্ট যিমান আছিল সকলোকে আগতে কৈছিলোঁ যে একদমেই এপ্লাই নকৰিব। কাৰণ যদি এপ্লাই কৰে আপোনালোকে এটা ডিমেট একাউণ্টৰ পৰা এটা লটৰ কাৰণে এপ্লাই কৰিলেও আপোনালোকৰ তাতে পোৱা চান্স থাকি যায়। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ। তো ৰিজনটো কি, দিয়াৰ ৰিজনটো সেইটোৱে বন্ধুসকল, যাতে আপোনালোকৰ পইচাটো ফচাব পাৰে। সঁচা কথা কওঁ বন্ধুসকল, সেইটোৱে। কিন্তু যিহেতু এতিয়া নৰেন্দ্ৰ মোদীৰ ওপৰত কথা বহুত আহি পৰিব বন্ধুসকল, কাৰণ যদি ইয়াত লিষ্টিং গেইন নাপায়, বহুত যদি বেছি তলত লিষ্টেড হয়, তেতিয়াহ'লে বন্ধুসকল নৰেন্দ্ৰ মোদীক ক্ৰিটিচাইজ হোৱাটো চিয়'ৰ বন্ধুসকল। তো সেইটো এটা ক'ব পাৰে পলিটিকেল ভিউৰ ওপৰত এটা ভিত্তি ৰাখি পেলাই আমি ক'ব পাৰোঁ যে LICৰ IPO কিজানি ওপৰত যায়। তো এতিয়া আমি সেইবোৰ পলিটিকেল ভিউৰ পৰা বাদ যাই পেলাই, অলপমান এক্সপেক্টেশ্যনৰ পৰা বাদ যাই পেলাই ৰিয়েলিটিলৈকে আহিছোঁ বন্ধুসকল। তো চাওক, প্ৰথমতে চাইছোঁ, অকল এইটো নহয় বন্ধুসকল, যেতিয়া পেটিএম শ্বেয়াৰ মানে আহিছিল, তাৰে আগত সকলোতকৈ ডাঙৰ আমাৰ ইণ্ডিয়ান মাৰ্কেটত অহা IPO আছিল কোল ইণ্ডিয়াৰ IPO। হয় বন্ধুসকল, এইটো এটা গভৰ্ণমেণ্টৰ IPO। আৰু এইটোও চাওক বন্ধুসকল, কিমান অহা দিনাৰ পৰা এই ডাউনতে গৈ আছে। চাওক আপোনালোকে, আজিলৈকে উঠা নাই। 5 বছৰ হৈ গ'ল। 5 বছৰ ক'ত বন্ধুসকল, 10 বছৰ হৈ গ'ল। আজি 2010 চনতে হৈছিল, আৰু 348। কিন্তু ইয়াতে এটা ভাল কথা কওঁ, আপোনালোকৰ অলপমান মনটো ভাল লাগিব পাৰে যিসকলৰ হাতত IPO আহিছে। ইয়াত 250 ৰুপিজৰ ভিতৰত আপোনাৰ IPO আহিছিল, IPO চাইজ আছিল। তো এইটো লিষ্টেড হৈছিল 348 ৰুপিজত। তো বন্ধুসকল, সেইকাৰণে ক'ব পাৰোঁ যে এইটো লিষ্টিং গেইন কিন্তু পাইছে এইটোত, তাৰপিছতহে ডাউন হৈছে। তো আপোনালোকেও সেইকাৰণে কৈছোঁ, যদি কিবা কাৰণত যদি লিষ্টিং গেইন পায় বন্ধুসকল, একো নাভাবিব যে লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিব লাগে। লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিব লাগিব, কিন্তু তাৰ কাৰণে ষ্টকটো আমি চাব লাগিব। তো সেইকাৰণে কৈছোঁ লং টাৰ্ম ইনভেষ্টমেণ্ট এতিয়া নহয়, যদি লিষ্টিং গেইন পায় বিন্দাছ ওলাই আহিব। কাৰণ এইটো চাওক,
লং টাৰ্মৰ কাৰণে ইনভেষ্টমেণ্ট কৰিছে আজি 10 বছৰৰ কাৰণে যদি ইনভেষ্টমেণ্ট 11 বছৰ হৈ গ'ল 50% ডাউন অকল এইটোৱে নহয় বন্ধুসকল আৰু আহিছিল জেনেৰেল ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন লিমিটেড এতিয়া আপোনালোকে চাব পাৰে আপোনাৰ কাৰণে ওলাই থৈছিল অল টাইম মেক্স 72% এতিয়া বৰ্তমান ডাউন হৈ আছে এতিয়ালৈকে তাৰপিছত নিউ ইণ্ডিয়া এচুৰেঞ্চ কোম্পানী লিমিটেড এই এটা কোম্পানী বন্ধুসকল এতিয়া চাব পাৰে আপোনালোকে 68% ডাউন হৈছে তো বন্ধুসকল এইবোৰ ডাঙৰ IPO আছিল গভৰ্ণমেণ্টৰ ফালৰ পৰা তো এনেকুৱা নহয় যে গভৰ্ণমেণ্টৰ ষ্টক হ'ল বুলি যে আপোনালোকক উঠি থাকিব এনেকুৱা কেতিয়াও নহয় বন্ধুসকল মেক্সিমাম গভৰ্ণমেণ্টৰ ষ্টকে আপোনালোকক ঠুকি দিয়ে সেইটো আপোনালোকে সদায় জানে তাৰ লগত এটা প্ৰাইভেট 197 কমিউনিকেশ্যন এইটো সকলোৱে জানে পেটিএম যিটো IPO সেইটো আপোনালোকে সকলোৱে জানে কি ধুনীয়াকৈ এতিয়া ডাউনত গৈ আছে 62% ডাউন তো ইয়াৰ পৰা আপোনালোকে কি অনুমান ল'ব পাৰে বন্ধুসকল তাৰে লগত আৰু মাৰ্কেটো ছাট দিয়া নাই মাৰ্কেটৰ লগত নাই মাৰ্কেটো এতিয়া বৰ্তমান বহুত ডাউনত আছে সদায় ডাউনে হৈ আছে এটা নতুন ল' ক্ৰিয়েট কৰি গৈ আছে তো বন্ধুসকল সেইকাৰণে কৈছোঁ তো মাৰ্কেটো যদি লগ নিদিয়ে তাৰ লগত যদি কথাবিলাকো নিগেটিভ হয় চিটুৱেশ্যন মানে চেণ্টিমেণ্টটো নিগেটিভ থাকে তেতিয়াহ'লে কোম্পানীটো মানে ষ্টক প্ৰাইচটো তলত লিষ্টেড হোৱাৰ সম্ভাৱনা থাকে তো বন্ধুসকল চাওক এতিয়া LIC IPOত আপোনালোকে এপ্লাই কৰিছে যদি 15 টকাৰ পৰা 20 টকাৰ ভিতৰত এতিয়া লিষ্টেড মানে তলত লিষ্টেড হোৱাৰ এতিয়া সম্ভাৱনা আছে বুলি কৈছে কিন্তু কালিলৈকে এইটো বদলিও যাব পাৰে কালি যদি মাৰ্কেট যদি 200-300 পইণ্ট যদি গেপ আপ অপেন হয় তেতিয়াহ'লে LIC IPO আপোনালোকে মই কৈছোঁ চকু মুজি কৈছোঁ LIC IPOত আপোনালোকে লিষ্টিং গেইন পাবই পাব কিন্তু লং টাৰ্মৰ কাৰণে ৰাখাৰ ভুল নকৰিব বা খক নকৰিব বন্ধুসকল যে কালি আৰু বাঢ়িব কিবা বাঢ়িব একদম নহয় ডাইৰেক্ট বেছি ওলাই আহক লিষ্টিং গেইন লওক বাছ তাৰপিছত মনে থাকক এতিয়া মই কৈছোঁ লং টাৰ্মৰ কাৰণে কিয় ইনভেষ্টমেণ্ট কৰিব নালাগে তো বন্ধুসকল চাওক LICৰ অকল 97%হে মানে 3%হে আমাৰ কাৰণে আনিছে 97% গভৰ্ণমেণ্টৰ লগত আছে 97% মানে আপোনাৰ প্ৰমোটাৰৰ লগত আছে কিন্তু সেবিৰ এটা এজ পাৰ সেবি ৰুল আপোনাৰ 3 বছৰৰ ভিতৰত 75% আপোনালোকৰ প্ৰমোটাৰৰ হোল্ডিং কৰিবই লাগিব তো এই 97ৰ পৰা আপোনালোকে 75 যেতিয়া কৰিব তো বন্ধুসকল অবভিয়াছ কথা গভৰ্ণমেণ্টে নিজৰ কোম্পানীৰ ষ্টেক আৰু বেচিব লাগিব তো এতিয়া চাওক যেতিয়া বেচে ন এনে ডাইৰেক্ট আপোনালোকৰ মাৰ্কেটত যিটো প্ৰাইচ চলি থাকে সেইটোত নহয় তাতকৈ ডাউনত বেচে সেইটো অফাৰ ফৰ আপোনালোকৰ হয়তো অফাৰ ফৰ চেল হ'ব পাৰে বা QIP থ্ৰু দিও আপোনালোকৰ পইচা ইনভেষ্ট কৰিব পাৰে তো QIP যদি ছাকচেছফুল হৈ যায় তেতিয়াহ'লে কোম্পানী এটাৰ কাৰণে ভাল এইটো নকওঁ কিন্তু এই সকলোবোৰ বস্তু বন্ধুসকল যিটো কাৰেণ্ট মাৰ্কেট প্ৰাইচ চলি থাকিব ন যেতিয়া আনিব এইবোৰ বস্তু তেতিয়া যিটো প্ৰাইচ চলি থাকিব তাতকৈ ডাউনতে আনে সদায় আৰু যেতিয়া ডাউনত আনে ন এইবোৰ যেতিয়া হৈ যাব QIP OFS এইবোৰ হৈ যাব তেতিয়াহ'লে ষ্টক প্ৰাইচটো একেলগে যোনটো প্ৰাইচলৈকে আহিছিল সেই প্ৰাইচটোৰ ওচৰলৈকে আহি পায়ে আপোনালোকে FL ইণ্ডিয়াটো দেখিছিল QIP 5200 ৰুপিজত আছে এতিয়াও সেনেকা ৰেঞ্জতে আপোনালোকৰ এভেইলেবল আছে তো বন্ধুসকল সেনেকা তো সেইকাৰণে কৈছোঁ তো লং টাৰ্মৰ কাৰণে এতিয়া নহয় যেতিয়া গভৰ্ণমেণ্টৰ সকলোখিনি ষ্টেক বেচা হৈ যাব 75% 3 ইয়াৰ্ছৰ ভিতৰত হৈ যাব তাৰপিছত আমি কোম্পানীটোৰ গ্ৰোথ চাম যদি গ্ৰোথ ভাল হয় কাৰণ গ্ৰোথ থকা কোম্পানী বন্ধুসকল অকল LIC নহয়তো বহুত আছে আপোনালোকে 5 টকা ষ্টক এটাও যদি গ্ৰোথ থকা ষ্টক এটা যদি বিচাৰি উলিয়াই পেলাই ইনভেষ্ট কৰে সেইটোৱে আপোনালোকক বহুত পইচা বনাই দিব তো আপোনালোকে LICত ইনভেষ্ট কৰিব লাগিবই যে কোনো ধৰণটো বাধ্যতামূলক নহয় ন তো অকণমান আমি ৱেইট কৰিব পাৰোঁ ৱেইট কৰি পেলাই আমি ৰিজাল্টবোৰ চাম যদি ভাল হয় তেতিয়া নিশ্চয় ভাবিম আৰু মই ভিডিঅ' বনাওঁ কম তো বন্ধুসকল এইটোৱে কৈছোঁ যদি কালি যদি আপোনালোকে লিষ্টিং গেইন পায় মই এইটোৱে ভিডিঅ' বনাব লগা আছিল মই আগতেও ভিডিঅ' বনাব লগা আছিল কিন্তু মই অসুস্থ কাৰণে ভিডিঅ' বনাব নোৱাৰিলোঁ কাৰণ LIC IPOত আপোনালোকে এপ্লাই কৰিব লাগেনে নাই কিন্তু মই যিমানবোৰ মোৰ ক্লাইণ্ট আছে মই সকলোকে অলৰেডি কৈ দিছোঁ যে একদমেই এপ্লাই নকৰিব আৰু কৰাও নাই এতিয়ালৈকে কাৰণ মই দেখিছোঁ যিবিলাক মোৰো চিনাকি কিছুমান আছে বন্ধুসকল আৰু যদি আপোনালোক গভৰ্ণমেণ্ট এমপ্লয়ী হয় ন আৰু এপ্লাই কৰিছে আপোনালোকে পাইছেই তো বন্ধুসকল সেইকাৰণে কৈছোঁ তো যদি ডাউনত লিষ্টেড হয় 15 টকা বা 20 টকাৰ তলত ডাউনত লিষ্টেড হ'ব পাৰে তো সেইখিনি আপোনালোকে যদি বেয়াৰ কৰিব পাৰে তো লছো বুক কৰিব পাৰে কিন্তু লং টাৰ্মৰ কাৰণে বৰ্তমান মই নকওঁ লং টাৰ্মৰ কাৰণে মই ক'লোৱে 75% হৈ যাওক তাৰপিছত আমি চাম তো বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো হেল্পফুল হৈছে আপোনালোকৰ কাৰণে যদি হেল্পফুল হৈছে বুলি ভাবে তেতিয়া লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বন্ধুসকল সোনকালে 1K ছাবস্ক্ৰাইব কৰি দিয়ক মই তেতিয়া আপোনালোকৰ সদায় লাইভ মাৰ্কেটত লাইভ আহিম বন্ধুসকল আপোনালোকৰ লগত ট্ৰেড কৰিম সদায় তো এতিয়ালৈকে আহিছোঁ নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই